দিনা পা বিজয়নগৰত বাঘৰ সন্ত্ৰাস কিন্তু বন বিভাগে এটা পিজৰা স্থাপন কৰি পেনি তেওঁলোকে দায়িত্ব সামৰিছে আচলতে মই গোটেই গৰাকী জনৰ ওচৰত আছোঁ তেওঁৰ ছাগলী যোৱাকালি ভক্ষণ কৰিছিলে বাঘে মই সামগ্ৰিক দৃশ্য নিয়োজিত সময়ত দৰ্শক ছাগলী যদি এই পিঞ্জৰাত নিদিয়ে অকল সুদা পিঞ্জৰাত বাঘ কেনেদৰে সোমাব এই বিষয়টো আচলতে প্ৰশ্ন উত্থাপন হৈছে এক অদ্ভুত নাচুত নাবুত কাণ্ড সংঘটিত কৰিছে বন বিভাগে আচলতে চাওক দৰ্শকসকলক পোনে পোনে মই দেখুৱাইছোঁ এনেদৰে পিঞ্জৰা স্থাপন কৰি মাত্ৰ দায়িত্ব সামৰিছে বন বিভাগে তেওঁলোকে বাঘটোৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ধৰাৰ টেংকুলাইজ কৰা নাই আচলতে বাঘে যেতিয়া এতিয়া নৰসাধকত পৰিণত হ'ব তেতিয়া তেওঁলোকে কিবা ব্যৱস্থা গ্ৰহণ কৰিব আচলতে এনেদৰে বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে মই পোনে পোনে যাম বকুল দাস ডাঙৰীয়া আছে আপোনাৰ ঘৰত ছাগলী ভক্ষণ কৰিছিলে দুজনে কেতিয়া কৈছিলে এইটো বৃহস্পতিবাৰে ৰাতি হৈছিলে আপোনালোকে ফৰেষ্টক খবৰ দিলে ফৰেষ্টক খবৰ দিলে দিয়া হ'ল বাৰু এই বেকাজান পুলিচৰে খবৰ দিয়াছিলে আহিল তেওঁলোকতো অহা নাছিলে আমি নিজে যাবলগীয়া হ'ল পিঞ্জা আনিবলৈ নিজেও আমি ওচৰ চুবুৰীয়া মানুহে চবেই পইচা তুলি তাৰপিছত পিঞ্জাটো আনিলোঁ আনি অহা দিনাখনে নাপাতিলে কালিহে পাতিছে ইয়াই এইটো নিজে ক'ত সোমাব এইটো তাক কিবা টোপ দিব লাগিব আহাৰ দিব লাগিব তেতিয়াহে সোমাবহি এইটো ওচৰ চুবুৰীয়া মানুহক দুই এজনক মাতি জনাই থৈ যাব লাগিছে সিহঁতে যেন এইটো আপোনালোকে এনেকুৱা কৰিব লাগিব তেনেকুৱা কৰিব লাগিব তেওঁলোকে অকল আহি মানে পিঞ্জাটো পাতিলে আৰু মানে গ'লগৈ আৰু ইয়াত বিভিন্নজন লোক আছে মই গাঁৱৰ তেওঁৰ পৰা দাদা এটা কথা আপোনালোকে এটা তেওঁলোকে এই ল'ৰা ধেমালি কৰাৰ দৰে কৰিছে তেওঁলোকে পিঞ্জৰা এটা পাতিছে তাত বাঘে আহি চিধা সোমাব কোনো ছাগলীৰ ব্যৱস্থা কৰা নাই কি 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 কেনেধৰণৰ সেই তেওঁলোকেতো ভুল কাম কৰিছে কাৰণ আহাৰটো পালেহেতো তেওঁ বাঘটো আহিব নম্বৰটো নাহিলে কি খাব সি কি বুলি সোমাব ইয়াত সোমাব জানো সেইখিনি নিশ্চয় সিহঁতে সেইটো ভুল কাম কৰিছে ভয় লাগে কিয় নালাগে যদি বাঘ ওলাইছে গাঁওখনত আৰু ভয় লাগিবই অঁ ক'ব নে কোন সময়ত ওলাই যায় সৰু সৰু ল'ৰা ছোৱালী আছে তেওঁলোকক যদি ভক্ষণ কৰে তেতিয়া কি হ'ব অৱস্থা মই সামগ্ৰিক দৃশ্য নিয়োজিত দৰ্শকসকলক দেখুৱাইছোঁ এই বাগিচাখনত আচলতে গাঁৱৰ ৰাইজে প্ৰত্যক্ষ কৰিছে এই বাগিচাখনতে বাঘটো সোমাই থকাৰ তেওঁলোকে আশংকা প্ৰকাশ কৰিছে এই চাহ বাগিচাখনত আছে মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য নিয়োজিত দৰ্শকসকলক আচলতে এনেদৰে যি বন বিভাগ আছে বন বিভাগৰ গাফিলতিৰ ফলত বহুত ঘটনা সংঘটিত হয় আচলতে মই দেখুৱাইছোঁ সমগ্ৰ দৃশ্য আমাৰ দৰ্শকসকলক পোনে পোনে যাম আচলতে এই যিখন বাগিচা আছে এই বাগিচাখনত সন্দেহ প্ৰকাশ কৰিছে গাঁৱৰ ৰাইজে আচলতে ইয়াত থাকিব পাৰে বাঘটো আচলতে বাঘক ধৰাৰ যি অভিনৱ কৌশল অৱলম্বন কৰিছে বন বিভাগে তাক লৈ সৰ্বত্ৰে বন বিভাগক ধিক্কাৰ দিছে দাদা অকণমান আপোনাৰ পৰা ল'ম এই বন বিভাগে যে অভিনৱ কৌশল অৱলম্বন কৰিছে অকল পিঞ্জৰা স্থাপন কৰিলে বাঘ সোমাব জানো তাত পিঞ্জাটো সোমালে বাঘ সোমাব হয় আৰু ল'ৰা ছোৱালী আপোনালোকে ভয় হৈছে ৰাতি মইতো পাছফালে নহাই হ'লোঁ হয় যথেষ্ট এতিয়া বাঘ ইয়াত সোমাই আছে বাঘটো মানে আমাৰ সন্দেহ হয় হাবিডোখৰতে মানে থাকিব লাগে আৰু কি এতিয়া পিঞ্জাটোত আৰু কিবা ছাগলী তাগলী দিব লাগিব তেতিয়া আহিব পাৰে আৰু হয় এনেদৰে গাঁওবাসীয়ে এটা মত প্ৰকাশ কৰিছে আচলতে এই হাবি এই দুৱাৰতে বাঘ আৰু বাগিচা অঞ্চলত ক'তবা আশংকা কৰাৰ লগতে আৰু বিভিন্ন ঠাইত প্ৰত্যক্ষ কৰিছে দাদা আপোনালোকে বাঘৰ চিং স্পষ্টভাৱে দেখিছে আপুনিতো দেখিছিলে এতিয়া এই কথা গছজোপাত যিবিলাক মানে কঁঠালত আঁচুৰিছিলে এইটো সম্পূৰ্ণ পাঞ্জাটো বহি আছে আকৌ অহা যোৱা ৰাস্তাটোত গোটেই বাঘৰ খোজেই আছে এইটো কুকুৰতো ইমান ইমান সৰু সৰু খোজেই হ'ব কুকুৰৰ ইমান ডাঙৰ খোজ বাঘৰহে হ'ব আছে বাঘে হয় এইটো চবেই এইটো মানে পুলিচেও কৈছে এইটো বাঘে হয় বুলি কিন্তু আমি নিজ মানে চকুৱে দেখা নাপালোঁ কিন্তু খোজ পাইছোঁ আৰু বাঘেহে খাব ছাগলী কুকুৰে ইমান ডাঙৰকৈ খাই দিব নোৱাৰে দুজনীকৈ ছাগলী আধা আধা খাই দিছে কুকুৰেতো ইমান খাব নোৱাৰে কুকুৰৰ মাত শুনিলোঁ হ'ল আমি এটা কুকুৰে খাব নোৱাৰে বাঘ বুলিয়ে কৈছে অঁ এই ফৰেষ্টৰ মানুহে বাঘ বুলিয়ে কৈছে বাৰু আৰু বাঘে হয় এইটো আমাৰ ইয়াত আজিলৈকে ছাগলী দিয়া ব্যৱস্থা কৰিব নাই আপোনালোকে এতিয়া ছাগলী দিয়াটো কৰিব লাগিব ব্যৱস্থা এইটো তেওঁলোকেতো নিজে এইখনকে কৰি সামৰণি মাৰিলে আমিয়ে কৰিব লাগিব এতিয়া পিঞ্জা আনিবলৈ যাওঁতে কমচে কম 2000 টকা হৈছে আমি গোটেই ওচৰ চুবুৰীয়া বেছিহে খৰচ হ'ল গাড়ী ভাড়া কৰিবলগীয়া হৈছে নিজৰ খৰচ কৰাটো বাদে তোলাই 2000 খৰচ হৈছে যিসকল আমাক মানে পিঞ্জা আনিবলৈ গৈছে চব তোলাটিকে গৈছে আৰু নিজে নিজে দি আৰু এক্সট্ৰা তেওঁলোকে খৰচ কৰাটো বাদেই
হয় বন বিভাগৰ এই ব্যাগম বন বিভাগ সেই ব্যাগম বন বিভাগৰ আচলতে টকাৰ অভাৱ হৈছে আৰু গাঁৱৰ ৰাইজে দান বৰঙণি সংগ্ৰহ কৰি পিনি তেওঁলোকে এনেদৰে পিঞ্জৰা স্থাপন কৰিছে আৰু বন বিভাগে ছাগলী এটা যোগাৰ কৰিবলৈ এই পৰ্যন্তলৈকে পৰা নাই আকৌ গাঁৱৰ ৰাইজে টকা সংগ্ৰহ কৰি পিনি ছাগলী ব্যৱস্থা কৰিব বুলিকে আমাক জানিবলৈ দিছে এনেদৰে বন বিভাগৰ নাচোত নাভূত কাণ্ড তেওঁলোকে কেৱল পিঞ্জৰা এটা স্থাপন কৰি পিনি দায়িত্ব সামৰিবলৈ বিচাৰিছে মই সামগ্ৰিক দৃশ্য আমাৰ দৰ্শকসকলক পোনে পোনে দেখুৱাই আছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ